বৰাকৰ বান শুকাল, কিন্তু অন্ত পৰা নাই দুৰ্দশাৰ। মৰুময় শুকান বানে ধোৱা পথাৰ, শুকান বালিত খেতি কৰিব নোৱাৰি বিপাঙত কৃষক। দুখৰ দিন শেষ হোৱা নাই পথাৰ কান্দিৰ বান বিধ্বস্ত অঞ্চলৰ ৰাইজৰ। লংগাইৰ নৈৰ বানে বাসগৃহ শস্য নষ্ট কৰাৰ পিছত বালিয়ে পুতি পেলালে বিস্তীৰ্ণ খেতিপথাৰ। পথাৰকান্দিৰ নয়াদহত এতিয়া পূৰ্বৰ সেউজীয়া পথাৰখন নাই। যিফালেই চকু যায় সেইফালেই মাথো বালি আৰু বালি। বালি উঠিছে, ৰাইজৰ মানুহখিনি মিলি কমপ্লেইন কৰিছিল অফিচাৰক। আজি বিজেপি গভৰ্মেণ্টে মুখত কৈ থাকে যে আমালোকে পৰিৱৰ্তন কৰিম, কি পৰিৱৰ্তন কৰিছে সেইটো আপোনালোকে চাওক। বানৰ প্ৰকোপ কমিল, পানীও শুকাল, কিন্তু এতিয়াও কষ্টেৰে কৰা খেতিডৰা বিচাৰি হাহাকাৰ কৰিবলগীয়া হৈছে কৃষক ৰাইজে। হাতে হাতে কোৰ লৈ বালি খান্দি খান্দি পথাৰখন পূৰ্বৰ দৰে কৰাৰ চেষ্টা চলাইছে কৃষকসকলৰ পৰিয়ালে। পাছফুট এতিয়া আমাৰ সামনত, মানে ৰাইজৰ কৃষকসকলে পাছফুট গৰ্ত কৰি এতিয়াও আগৰ জমিটো পোৱা নাই। ইয়াত মানে 20 লাখ টকাৰ কাম কৰিলে সেই বাংগাটো নাছিল, আজি কাম নকৰাৰ কাৰণে আজি ভাঙিছে। প্ৰলয়ংকাৰী বানৰ পূৰ্বে সেউজীয়া ধানে শুৱনি কৰিছিল নয়াদহৰ পথাৰ। লংগাইৰ নৈৰ দ্বিতীয়টো বানে বিভীষিকাময় পৰিস্থিতিৰ সৃষ্টি কৰিছিল। বাঢ়নি পানীয়ে মথাউৰি ছিঙাৰ ফলত জলমগ্ন হৈছিল নয়াদহ অঞ্চল। বাসগৃহ উটুৱাই নিয়াত গৃহহীন হৈছিল বহু পৰিয়াল। পানী শুকোৱাৰ পিছতো বান বিধ্বস্ত অঞ্চলটোৰ ৰাইজৰ মুখলৈ হাঁহি ঘূৰি নাহিল। শ শ বিঘা কৃষিভূমি বালিয়ে পুতি পেলোৱাত বছৰটো কেনেদৰে পৰিয়ালে পোহপাল দিব, সেই চিন্তাত চকুৰ টোপনি সৰিছে দৰিদ্ৰ কৃষকৰ। কৰিমগঞ্জৰ পৰা গৌৰীশ নন্দীৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।